আলফা স্বাধীনৰ ম্যানমাৰৰ চলমান কেম্পত এতিয়াও বন্দী হৈ আছে এইজন গুপ্তচৰ মানস বৰগোহাঁই। আলফা স্বাধীনৰ বিৰুদ্ধে গুপ্তচৰগিৰি কৰিবলৈ গৈ সংগঠনটোৰ হাতত বন্দী হোৱা মানসক জেৰা অব্যাহত ৰাখিছে আলফা স্বাধীনে। নিজকে আৰক্ষীৰ বিশেষ শাখাৰ এজন এছ আই বুলি পৰিচয় দিয়া মানস বৰগোহাঁইৰ ভিডিঅ' সম্প্ৰচাৰ হোৱাৰ পিছতে অসম আৰক্ষীয়ে স্পষ্টীকৰণ দিছিল। অসম আৰক্ষীৰ সঞ্চালক প্ৰধানে স্পষ্ট কৰি দিছিল যে ভিডিঅ'যোগে দাবী কৰা লোকজন অসম আৰক্ষীৰ এছ আই নহয় আৰু আলফা স্বাধীনলৈ কোনো লোকক অসম আৰক্ষীয়ে প্ৰেৰণ কৰা নাই। ইয়াৰ পিছতে আন এক ভিডিঅ' সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিলে নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠনটোৱে। এই ভিডিঅ'ত গুপ্তচৰ মানস বৰগোহাঁইয়ে ক'লে তেওঁ হেনো এছ বিৰ এছ আই হয়, মিছা কথা তেওঁ কোৱা নাই। মই এছ বিৰ এজন এছ আই হয়, মই এবাৰ নহয় হাজাৰবাৰ ক'ম যে মই কোনো মিছা কথা কোৱা নাই। আলফা স্বাধীনে কৰা ভিডিঅ'ত মানসে এইবাৰ নাম ল'লে তেওঁৰ লগত একেলগে প্ৰশিক্ষণ লোৱা যুৱক যুৱতীসকলক। মানসে ক'লে গুৱাহাটীত চলিছিল আলফা স্বাধীন বিৰোধী প্ৰশিক্ষণ, প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছিল মানস চলিহাই। বেলডলা অজন্তা পথত ৰয়েল এনক্লেভত যাওক, এবাৰ তাত খবৰ কৰক তাত কি প্ৰশিক্ষণ চলে। মানস চলিহা সোধক, তৃষ্ণা সন্দিকৈ সোধক। মানস চলিহা ঘৰ গোলাঘাট কুৰালগুৰিত হয়। মানস চলিহা সোধক, মানস চলিহা সকলোৱে জানে যে মানস চলিহাক ঘূৰা বুলি ক'লে প্ৰায়বোৰ থানাই চিনি পায়। আপোনালোকে তৃষ্ণা সন্দিকৈ সোধক, তেখেতৰ ঘৰ কাহিলিপাৰা, তেখেতে আমাক প্ৰশিক্ষণ দিয়াইছিলে। পিছে কোন এইজন মানস চলিহা? আলফা স্বাধীনে প্ৰকাশ কৰা মতেই এইজনেই হৈছে মানস বৰগোহাঁইক প্ৰশিক্ষণ দি আলফা স্বাধীনলৈ প্ৰেৰণ কৰা মূল উদ্যোক্তা মানস চলিহা। মানস বৰগোহাঁইয়ে লগতে ক'লে চয়নিকা দাস, কাবেৰী, অংকিতা, নুমল, ঋতুৰাজৰ নাম। লগতে ল'লে তৃষ্ণা সন্দিকৈ, ত্ৰিনয়ন বৰদলৈ, হিমাংশু দাসৰো নাম। কাবেৰী, অংকিতা, চয়নিকা, তোমালোকোতো আমাৰ লগত আছিলা, নুমল, ঋতুৰাজ, আমি সকলোখিনি একেলগে আছিলোঁ। কাবেৰী আৰু চয়নিকা দাসৰ ঘৰ হৈছে নগাঁও, তোমালোকে কিয় পাহৰি গৈছা মোক? তোমালোকতো এই আলফাৰ বিৰুদ্ধে যি যুঁজ হৈছিলে, সেই যুঁজত আমাক কেনেধৰণে ব্যৱহাৰ কৰিছিলে তোমালোকেও জানা, আমাক কেনেধৰণৰ আমাক প্ৰশিক্ষণ দিয়াইছিলে সেই কথা তোমালোকো অৱগত। মানসে ভিডিঅ'টোত ক'লে এছ বিৰ এছ আইত নিযুক্তি পোৱাৰ কথা জানে দেউতা আৰু নিচাই। ইউনিফৰ্ম কিনাৰ বাবে পইচা লৈছিলোঁ দেউতাৰ পৰা। মোৰ যেতিয়া প্ৰথম আৰক্ষীত নিযুক্তি হৈছিলে মই সেই কথা মই মোৰ দেউতাক অৱগত কৰিছিলোঁ। মোৰ নিচাও এজন পুলিচৰ বিষয়া হয়, মই নিচাও এই কথা অৱগত। তেখেতেও গম পাইছিলে যে মোৰ যেতিয়া এছ আইত নিয়োগ হৈছিলে তেতিয়া মই তেখেতলোকক সেই কথা কৈছোঁ। আৰু মই দেউতাৰ পৰা মোৰ যি ইউনিফৰ্ম কিনিবলৈ, ষ্টিক কিনিবলৈ মই দেউতাৰ পৰা পইচা বিচাৰিছিলোঁ আৰু দেউতাই মোক পইচা দিছিলে। লগতে গুপ্তচৰ মানসে ক'লে তিনিটা অপাৰেশ্যনৰ দায়িত্ব দিয়া হৈছিল আমাক, এইটো মোৰ দ্বিতীয় অপাৰেশ্যন আছিল। প্ৰথমটো অপাৰেশ্যন খানাপাৰাত সফল কৰিছিল। আমাক তিনিটা অপাৰেশ্যন আছিলে, সেই তিনিটা অপাৰেশ্যন যদি সফল হয় তেতিয়াহে আমাক বাকীসকলক যেনেধৰণে স্থানীয় যিসকলক মানে পৰিচয় দিয়ে তেনেধৰণে পৰিচয় দিব, আমাকো সেই হিচাপে পৰিচয় দিয়াৰ কথা কৈছিল। ঠিক তেনেধৰণে ময়ো এটা যোৰাভাটত অপাৰেশ্যন সফল কৰাইছিলোঁ, এইটো মোৰ দুই নম্বৰ অপাৰেশ্যন আছিল। মই কোনো মিছা কথা কৈ বা প্ৰশাসনক মই কোনো বেমেজালি কৰাব বিচৰা নাই ৰাইজ। এই কথাবোৰ কৈ মানসে তেওঁৰ প্ৰাণ ৰক্ষাৰ বাবে একেলগে প্ৰশিক্ষণ লোৱাসকলক সঁচা কথা কৈ দিবলৈ বাৰে বাৰে জনালে অনুৰোধ। পাৰ্থ আৰতী মহন্ত, জি পি সিং, তেওঁলোকে আমাক এটা এটাকৈ ব্যৱহাৰ কৰিছিলে আৰু মই যে এই ক্ষেত্ৰত আছোঁ এতিয়া সকলোৱে কৈছে যে কোনো নাজানে, কোনো নাজানে বুলি কোৱাসকল মই প্ৰশাসনৰ বিশেষ বৰমূৰীয়া কেইজনক সুধিব বিচাৰিছোঁ। ত্ৰিনয়ন বৰদলৈ ছাৰ, আপুনি মোক ভালকৈ জানিছিলে। হিমাংশু দাস ছাৰ, আপুনি ভালদৰে জানে। জোনমণি বাইদেউ, আপুনিও জানে যে মই সত্য কথা কৈছোঁ নে নাই। ত্ৰিনয়ন বৰদলৈ ছাৰ, আপুনি এজন এছ চি পি হয়, বশিষ্ঠ থানাৰ এছ চি পি হয়, আপুনি সত্য কথাটো কৈ দিয়ক ছাৰ, মোক মৃত্যু মুখলৈ তিল তিলকৈ ঠেলি নিদিব। উল্লেখযোগ্য যে মানস বৰগোহাঁইৰ জীৱনৰ নিশ্চয়তাক লৈ এতিয়া চিন্তিত সকলো। এই বিষয়ত আলফা স্বাধীনে কি সিদ্ধান্ত লয় সেয়া অতি গুৰুত্বপূৰ্ণ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।